নমস্কাৰ টেকনিক লালচন ইউটিউব চেনেলৰ সমূহ দৰ্শকসকললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। হয়, বিগ ব্ৰেকিং নিউজ অসমৰ প্ৰান্তে প্ৰান্তে বিভিন্ন ঠাইত ধুমুহাৰ লগতে মুষলধাৰ বৰষুণ পৰি আছে আৰু বিভিন্ন ঠাইত ক্ষয়ক্ষতিৰ সৃষ্টি হৈছে আৰু এই লৈ অসম চৰকাৰে তৎপৰ হৈ পৰিছে। অসমত হঠাতে অকস্মাত হ'ব পাৰে বানপানী আৰু হাজাৰ হাজাৰ গাঁও তল যাব পাৰে, পানীৰ তলত ডুব যাব পাৰে হাজাৰ হাজাৰ গাঁও। ইয়াক লৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে জৰুৰী বৈঠক আহ্বান কৰিছে আৰু এই বান পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ অসম চৰকাৰ তৎপৰ হৈ পৰিছে। আৰু ইফালে এই ধুমুহাৰ ফলত কেইবা ঠাইত গছ উভালি পৰি মানুহ মৃত্যুবৰণ কৰিছে। কোনোবা ঠাইত যদি গছৰ তলত পৰি মৃত্যুবৰণ কৰিছে আৰু কোনোবা ঠাইত বিজুলীৰ ঢেৰেকনিয়ে মানুহ মৃত্যুবৰণ হৈছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে শিখা শৰ্মা গ্ৰেপ্তাৰ। বিগ ব্ৰেকিং নিউজ, শিখা শৰ্মা গ্ৰেপ্তাৰ। বিজেপি নেত্ৰী জোনালী নাথক লৈ শিখা শৰ্মাই কৰিছিল বিতৰ্কিত পোষ্ট আৰু ইয়াৰ বিপৰীতে শিখা শৰ্মাক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে। দিছপুৰ থানাত শিখা শৰ্মাৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ। হয়, বিগ ব্ৰেকিং নিউজ। জোনালী নাথৰ চৰিত্ৰ হননৰ চেষ্টা কৰাৰ অভিযোগ শিখা শৰ্মাৰ বিৰুদ্ধে এই কথা উল্লেখ কৰিছে। ইফালে ঘটনাক লৈ শিখা শৰ্মাক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। হয়, আপোনালোকে ঠিকেই শুনিছে, শিখা শৰ্মাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবীৰে কংগ্ৰেছে অনশন গ্ৰহণ কৰিছে। ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবী জনাইছে কংগ্ৰেছৰ ফালৰ পৰা। ইফালে ৰাজীৱ ভৱনত প্ৰদেশ কংগ্ৰেছৰ অনশন কাৰ্যসূচীও আৰম্ভ হৈছে। প্ৰান্তে প্ৰান্তে অনশন কাৰ্যসূচী আৰম্ভ কৰিছে কংগ্ৰেছে। কুকি উগ্ৰপন্থীৰ সম্পৰ্ক ৰখাৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। বিজেপিৰ বিৰুদ্ধে 2017 বিধানসভা 19 লোকসভা নিৰ্বাচনত কুকি উগ্ৰপন্থীৰ সহায়েৰে জয়ী হোৱাৰ অভিযোগ। কুকি উগ্ৰপন্থী সংগঠনৰ নেতা SS হাউকিপৰ চিঠিত ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে। অমিত শ্বাহলৈ লিখা পত্ৰই সৃষ্টি কৰিছে এই খলকনিৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কংগ্ৰেছৰ অনশন ধৰ্মঘট। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে টকা পইচা লেনদেনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা QR কোডটো আচলতে কি আপুনি জানেনে? এই দুটা QR আখৰৰ অৰ্থ কি আপুনি নিশ্চয় নাজানে। এই QR কোড প্ৰথমে কোনে ক'ত নিৰ্মাণ কৰিছিল বাৰু? QR কোড কেনেকৈ কাম কৰে সেই কথাও নিশ্চয় আপুনি নাজানে। ইয়াক ব্যৱহাৰ কৰাটো বিপদজনক নেকি? ইয়াৰ পৰৱৰ্তী খবৰ হৈছে 2018 বৰ্ষত IPSত যোগদান কৰিছিল লাভলী কাটিয়াৰৰ। চাকৰিত যোগ কৰিয়েই আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণত সফল হৈছিল লাভলী কাটিয়াৰ। 2017 চনৰ পৰা 19 চনলৈ ৰাজস্থানৰ জয়পুৰৰ যান বাহন শাখাৰ DCP হিচাপে নিয়োজিত আছিল। ৰাজস্থানৰ 12 নং বেটেলিয়নৰ অধিনায়ক হিচাপেও কৰ্মৰত আছিল লাভলী কাটিয়াৰ। CBIৰ SP হিচাপে যোগদান কৰি কেইবাটাও অভিযানত সফল হৈছিল লাভলী কাটিয়াৰে। ইফালে বিষয়াগৰাকী অতি সাহসেৰে জটিল পৰিস্থিতিৰে মোকাবিলা কৰিছিল। সেই সাহসৰ বাবেই ৰাজস্থানত DGPয়ে দিছিল তেওঁক বিশেষ মেডেল। সেইগৰাকী সাহসী বিষয়াৰ হাতত অসমৰ জন্মনি ৰাভাৰ মৃত্যুৰ তদন্তৰ ভাৰ অৰ্পণ কৰিছে অসম চৰকাৰে। 2018 বৰ্ষত 8 বৰ্ষত IPSত যোগদান লাভলী কাটিয়াৰৰ। হয়, চাকৰি যোগ কৰিয়েই আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণত সফল বুলি উল্লেখ কৰিছিল ৰাজস্থান চৰকাৰে। 2017 চনৰ পৰা 19 চনলৈ ৰাজস্থানৰ জয়পুৰৰ যান বাহন শাখাৰ DCP হিচাপে নিয়োজিত আছিল।
ৰাজস্থানৰ 12 নং বেটেলিয়নৰ অধিনায়ক হিচাপে কৰ্মৰত আছিল লাভলী কাটিয়াৰ। CBIৰ SP হিচাপে যোগদান কৰি কেইবাটাও অভিযানত সফল হৈছিল লাভলী কাটিয়াৰে আৰু সেইবাবে অসমৰ দায়িত্বও অৰ্পণ কৰা হ'ল বুলি উল্লেখ কৰিছে। ৰাজস্থানৰ জয়পুৰত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তাত বিশেষ ভূমিকা লৈছিল এই IPS বিষয়াগৰাকীয়ে অতি সাহসেৰে জটিল পৰিস্থিতিৰে মোকাবিলা কৰিছিল বুলিও বহুত উল্লেখ আছে। সেই সাহসৰ বাবে ৰাজস্থানত DGPয়ে দিছিল বিশেষ মেডেল উপহাৰ। হয়, ঠিকেই শুনি আছে আপোনালোকে। হয়, ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।